শিৱসাগৰৰ জাজিৰ পৰা ডিমলৈকে চাইলেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য বৰ্তমানেও বন্ধ হৈ আছে কিন্তু ইয়াৰ মাজতে আমি বিভিন্ন কেইবাটাও প্ৰতিবেদন ইতিমধ্যে প্ৰকাশ কৰিছিলোঁ আৰু তাৰপিছত বৰ্তমান পুনৰ কেতবোৰ ভয়ংকৰ তথ্য পোহৰলৈ আহিছে শিৱসাগৰৰ পৰা জাজিলৈ যি চাইলেণ্টযুক্ত পথৰ নিৰ্মাণ কাৰ্যৰ প্ৰথম অৱস্থাত দায়িত্ব লাভ কৰিছিলে জি ডি চি এল নামৰ এটা ঠিকাদাৰ প্ৰতিষ্ঠানে কিন্তু অতি আচৰিত কথা যে জি ডি চি এল নামৰ কোম্পানীটোৱে কাম নকৰাকৈ সোতৰ কোটি টকা উলিয়াই লৈ বৰ্তমান তেওঁলোক সেই প্ৰতিষ্ঠানটো উধাও হ'ল কিন্তু অতি আচৰিত কথা কাম নকৰাকৈ কি ধৰণে আচলতে বিল উলিয়াই লৈ যাবলৈ সক্ষম হ'ল সোতৰ কোটিৰ প্ৰায় সোতৰ কোটিৰ অধিক টকা কি ধৰণে আত্মসাত কৰিবলৈ সক্ষম হ'ল তাক লৈ বৰ্তমান প্ৰশ্ন উত্থাপন হৈছে এই ক্ষেত্ৰত এটা এন এছ আই ডি চি এলৰ ই ডি পংকজ সিঙৰ বিৰুদ্ধেও এই ক্ষেত্ৰত অভিযোগ উত্থাপন হৈছে যে কমিশ্যন খাই তেনেধৰণে নিম্নমানৰ কাম কৰা কাম নকৰাকৈয়ে কোটি কোটি টকা বিল উলিয়াই লৈ যাবলৈ সক্ষম হ'ল নেকি বুলি প্ৰশ্ন উত্থাপন হৈছে মই বৰ্তমান এটা দৃশ্য দেখুৱাব বিচাৰিছোঁ এইবিলাক হৈছে গাৰ্ডাৰ যিবিলাক গাৰ্ডাৰ আচলতে দলঙৰ ওপৰত দলং নিৰ্মাণৰ বাবে ব্যৱহাৰ কৰিবলৈ নিৰ্মাণ কৰা হৈছিলে এই গাৰ্ডাৰসমূহ আৰু এই গাৰ্ডাৰসমূহ নিৰ্মাণৰ দায়িত্ব দায়িত্ব লৈছিলে নিৰ্মাণ কৰিছিলে জি ডি চি এল নামৰ ঠিকাদাৰ প্ৰতিষ্ঠানটোৱে কিন্তু অতি পৰিতাপৰ বিষয় যে বৰ্তমান পৰীক্ষা কৰাত পৰীক্ষাগাৰত পৰীক্ষা কৰাৰ পিছত এন এছ আই ডি চি এলে বহু প্ৰতিভা আমি বহু বাতৰি পৰিৱেশন কৰাৰ পিছত এন এছ আই দিছিলে পৰীক্ষা কৰিবলৈ বাধ্য হৈছিলে আৰু পৰীক্ষা কৰাৰ অন্তত পোহৰলৈ আহিছে যে এই যিবিলাক গা গাৰ্ডাৰ প্ৰায় এটা এটা গাৰ্ডত ছয় ছয়শী লাখ টকা ব্যয় হোৱা দেখুৱাইছে এই গাৰ্ডাৰবিলাক সম্পূৰ্ণ নিম্নমানৰ আৰু ব্যৱহাৰৰ অনুপযোগী বুলি এস্পষ্ট হৈ পৰিছে আৰু ইয়াৰ দেখুৱাইছোঁ আমি কি ধৰণে এইবিলাক আচলতে বখলা বখলে ব্যৱহাৰ নকৰোঁতেই এৰি গৈছে এনেধৰণে আচলতে অতি নিম্নমানৰ ব্যৱহাৰৰ অনুপযোগী গাদাৰ আচলতে নিৰ্মাণ কৰা হ'ল কিন্তু ইয়াৰ পিছতো আচলতে এন এছ আই ডি চি এল কৰ্তৃপক্ষই সেই ঠিকাদাৰ প্ৰতিষ্ঠানৰ বিৰুদ্ধে ব্যৱস্থা নল'লে বৰঞ্চ কাম নকৰাকৈ নিম্নমানৰ কাম কৰাৰ পিছতো বিল উলিয়াই দিলে সোতৰ কোটি টকাৰো অধিক মোৰ কাষত বৰ্তমান আটাচুৰ প্ৰতিনিধি আছে কি ক'ব দেখিছে আমাৰ পিছফালে থকা যিবোৰ গাৰ্ডাৰ সেইসমূহ গাৰ্ডাৰ দলঙৰ কামত ব্যৱহাৰ কৰা সামগ্ৰী হয় কিন্তু অতি পৰিতাপৰ বিষয় যে এইসমূহ গাৰ দ্বাৰা সম্পূৰ্ণৰূপে ব্যৱহাৰৰ অনুপযোগী বুলি পৰীক্ষাৰ অন্তত ওলাইছে কিন্তু এই কথাটো এটা কথা স্পষ্ট কয় যে এন এছ আই ডি চি এল কৰ্তৃপক্ষে তেওঁলোকে যে দুৰ্নীতিত নিমজ্জিত হৈ বোকাই লুটুপুটি হৈ তেওঁলোকে যে কমিশ্যনৰ খাতিয়ত এইসমূহ সেই সময়তে যে সেইসমূহ সেই সময়ত থকা প্ৰতিষ্ঠানসমূহক যে ৰঙা দলিচা পাই দিছিলে তেওঁলোকক নিম্ন মানদণ্ডৰ কাম কৰিবৰ কাৰণে সুবিধা কৰি দিছিলে তেওঁলোকে সেই সময়ত ইয়াৰ দায়িত্বত থকা যিসমূহ যিসমূহ পৰ্যবেক্ষক আছিল নিৰীক্ষণৰ দায়িত্বত থকা যিসমূহ কৰ্মচাৰী আছিলে তেওঁলোকে যাতে তেওঁলোকে মাহীয়ে দৃষ্টিৰে চাই তেওঁলোকক যাতে সহযোগিতা আগুৱাই সেই কথাটো প্ৰায় স্পষ্ট হ'ল আৰু এটা কথা ক'ব যে যিখন দলং এদি ৰাইজ অহা যোৱা কৰিব জনতা অহা যোৱা কৰিব সেই দলংখনক লৈ এনেকুৱা ধৰণৰ কাণ্ড কাণ্ড কোনো কাৰণে গ্ৰহণযোগ্য হ'ব নোৱাৰে আমি টাইম ছাত্ৰ সন্তাৰ এটা কথা স্পষ্ট ভাষা ক'ব বিচাৰো যিগৰাকী ই ডি বৰ্তমানত আছে তেওঁ কিবা সিং উপাধিধাৰী সেই ই ডিগৰাকীয়ে পূৰ্বৰ পৰা আগৰ ষ্টাৰ্টিঙৰ পৰা প্ৰাৰম্ভিক পৰ্যায়ৰ পৰা এতিয়া পৰ্যায়লৈকে তেওঁ সাক্ষী হৈছে দুৰ্নীতি গতিকে তেওঁক এটা তদন্তৰ ক্ষেত্ৰত তেওঁক তদন্তৰ আঁতৰত আনিব লাগে তেতিয়া গোটেই ঘটনা মোক জল জল পত্ৰ পৰা বোলাই পৰিব কি ক'ব হয় মই সেই কথাই কম যে জনতাক দুৰ্ভোগ ভোগাই আহিছে এইখন চৰকাৰে এইটো প্ৰতিষ্ঠান এন এছ আই ডি চি এলৰ যিজন কৰ্তৃপক্ষ যিজন ইডি আচলতে দুৰ্নীতি নিমজ্জিত হৈছে তাৰ বিৰুদ্ধে ব্যৱস্থা ল'ব লাগে চৰকাৰক সেই আহ্বান কৰিম আচলতে ঠিকাদাৰ প্ৰতিষ্ঠানসমূহক তেখেতসকলে যিটো টকা ঘটাৰ টকা ঘটাৰ যিটো মানে দুৰ্নীতি কৰি টকা ঘটাৰ যিটো বাট মোকলাই দিছে তাৰ বাবে আমি গৰিহণা জনাইছোঁ আৰু এটা কথাই অনুৰোধ কৰিম সকলো প্ৰতিষ্ঠানক আপোনালোকে মানুহৰ জীৱনক লৈ আচলতে খেদা মেখেলা বন্ধ কৰক হয় সকলোৱে বৰ্তমান এই ধৰণেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু অনাগত সময়ত লক্ষণীয় হ'ব আচলতে নিম্নমানৰ কাম কৰি কাম সম্পূৰ্ণ নকৰাকৈয়ে বিল উলিয়াই উলিয়াই নিবলৈ কি ধৰণে সক্ষম হ'ল তাৰ উচিত তদন্ত হবনে নহয় জি ডি চি এল নামৰ কোম্পানীটোৰ বিৰুদ্ধে ঠিকাদাৰ প্ৰতিষ্ঠানৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা লবনে আৰু সেই বিল উলিয়াই নিবলৈ কাৰ আচলতে স্বাক্ষৰ লৈ বিল উলিয়াই নিবলৈ সক্ষম হল এন এছ আই ডি চি এল কৰ্তৃপক্ষৰ কোন কোন বিষয়া জড়িত আছে এনেধৰণৰ কৰ্মকাণ্ডত কমিশ্যন লৈ কাক কাক আচলতে ঠিকা দিয়ে সেই সকলো তদন্তৰ দাবী তুলিছে দল সংগঠনৰ লগতে সৰ্বসাধাৰণ ৰাইজে